নমস্কাৰ সকল মই নবীন বৰগহ আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছো মই আজি আপোনালোকক মোৰ এটা খুব ভাল খবৰ দিবলৈ ওলাইছো মোৰ যিখন গ্ৰন্থ আহোম যুগৰ দৌল আৰু ইয়াৰ স্থাপত্যকলা এই গ্ৰন্থখন ইতিমধ্যে অসমৰ সম্ভ্ৰান্ত প্ৰকাশন বনলতাই প্ৰকাশ কৰি উলিয়াইছে আৰু মোৰ হাতত গ্ৰন্থখন পৰিছেহি আৰু এই গ্ৰন্থখনৰ বিষয়ে আপোনালোকক আমি জনাব খুজিছো আৰু এইখন যিখন গ্ৰন্থ এই গ্ৰন্থখন লিখিবলৈ মোক 5 বছৰ সময়ৰ প্ৰয়োজন হৈছিল 5টা বছৰ মই বিভিন্ন আহোম যুগৰ যিমানখিনি দৌল আছিল গোটেই সমগ্ৰ অসমত আৰু যিবোৰ দৌল বৰ্তমান হেৰাই গৈছে আমাৰ কালৰ সোঁতত এই গোটেই দৌলবোৰৰ বিষয়ে ইয়াৰ বিভিন্ন স্থাপত্যকলাৰ বিষয়ে মই এই গ্ৰন্থখনত লিখিছোঁ আৰু প্ৰত্যেকটো দৌলৰ বিষয়ে আপোনালোকে পাব হেৰাই যোৱাবোৰ আৰু নতুনকৈ থকাবোৰ আৰু গ্ৰন্থখনত কি কি আছে ইয়াৰ সূচীপত্ৰ এই অলপমান আপোনালোকক আমি দেখুৱাব খুজিছোঁ আপোনালোকে দেখিবলৈ পাইছে মোৰ এই নতুন গ্ৰন্থখন যথেষ্ট কষ্ট কৰি লিখা হৈছে আৰু এখন বনলতাই প্ৰকাশ কৰি উলিয়াইছে আৰু আপোনালোকে ইয়াত দেখিব ইয়াৰ মোৰ বিষয়ে কিছু কথা লিখিছে প্ৰকাশকে আৰু ইয়াৰ আপোনালোকে দেখিছে যে আমাজনতো এই গ্ৰন্থখন কিছুদিনৰ পৰা আপোনাৰ উপলব্ধ হ'ব আৰু গ্ৰন্থখনৰ মূল্য হৈছে 350 টকা আৰু এখন আপোনালোকে দেখিছে আহোম যুগৰ দৌল ইয়াৰ স্থাপত্যকলাল এইটো আপোনাৰ প্ৰথম পৃষ্ঠাটো আৰু ইয়াত এইবোৰ কেতিয়া প্ৰকাশ হৈছে কি কথা এইবোৰ লিখা আছে আৰু ইয়াৰ পিছত এই গ্ৰন্থখন মই যি অধ্যয়ন কৰিছিলোঁ অধ্যয়নকাল হৈছে 2015-2020 চনৰ ভিতৰত এইখিনি অধ্যয়ন কৰা হৈছিলে আৰু এই গ্ৰন্থখন মই উৎসৰ্গা কৰিছোঁ আহোম যুগৰ যিজন বিষয়া ৰাজবিষয়া চাংৰুং ফুকন তেখেতেই এই দৌল দেৱালয়বোৰ নিৰ্মাণ কৰিছিলে বা নিৰ্মাণ কৰাৰ মুখ্য ভূমিকা গ্ৰহণ কৰিছিলে আৰু যিসকল সেই সময়ৰ অখ্যাত শিল্পী অজানা শিল্পীয়ে যিসকলে এইবোৰ নিৰ্মাণ কৰিছিলে তেখেতলোকৰ স্মৃতিত মই এখন উৎসৰ্গা কৰিছোঁ আৰু ইয়াৰ পিছতে আছে যিসকলে বহুতখিনি লোকে মোক সহায় কৰিছিলে গোটেই অসমতে তেওঁলোকৰ কিছুসকলৰ নাম ইয়াত মই উল্লেখ কৰিছোঁ আৰু ইয়াত আগলি বতৰা বুলি গ্ৰন্থখনৰ আগৰ কথাখিনি অলপ কথা লিখা হৈছে আৰু ইয়াৰ পিছতেই আপোনালোকক ইয়াত অলপ দেখাব খুজিছোঁ সূচীপত্ৰত কি কি আছে আহোম যুগৰ দৌল স্থাপত্যকলা আৰু ইয়াত থকা আমাৰ যি আহোম মন্দিৰ স্থাপত্যকলাৰ যি আৰম্ভণি কালৰ পৰা একেবাৰে পতনমুখী অৱস্থালৈকে কথাখিনি ইয়াত বৰ্ণনা কৰা হৈছে তাৰপিছত ইয়াত যিখিনি দৌল বৰ্তমান বৰ্তি আছে বৰ্তি থকা দৌলখিনি ইয়াত দিয়া হৈছে এইবোৰ গোটেইখিনি দৌল আৰু যিবোৰ কালৰ সোঁতত হেৰাই গ'ল হেৰাই যোৱা দৌলখিনিৰ কথাও ইয়াত আপোনালোকে পাব আৰু পৰিশিষ্টৰো কিছুমান কথা আছে আৰু এই গ্ৰন্থখনত বিভিন্ন ফটোগ্ৰাফ ছবি এইবোৰ সংযোজন কৰা হৈছে আৰু বিভিন্ন কথা ইয়াত জনাবলৈ যত্ন কৰা হৈছে মুঠতে ইয়াত বুৰঞ্জী আৰু বৰ্তমান যিখিনি অধ্যয়নখিনি আৰু স্থাপত্যকলাটো সকলো কথা আপোনালোকে গ্ৰন্থখনত পাব আহোম যুগৰ দৌল আৰু ইয়াৰ স্থাপত্যকলা এই গ্ৰন্থখন লিখাৰ সময়ত আৰু মই ক্ষেত্ৰভিত্তিক যেতিয়া অধ্যয়ন কৰিবলৈ গৈছিলোঁ সেই সময়ত অসংখ্য মানুহে প্ৰায় 100 লোকে মোক বিভিন্ন প্ৰকাৰে সহায় কৰিছিল সেই সকলোকে মই মোৰ এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকক পুনৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ সেই সহায় সহযোগ অবিহনে আজি এই গ্ৰন্থখন লিখা হৈ নুঠিলহেঁতেন দৰ্শকসকল গ্ৰন্থখনত মই আৰু এটা কথা উল্লেখ কৰিছোঁ এই গ্ৰন্থখন মই অধ্যয়ন কৰোঁতে কিছুমান বস্তু যদি থাকি গৈছে কিবা কাৰণত পৰাপক্ষত সকলোৱে দিবলৈ যত্ন কৰিছোঁ সকলো কথাকে অন্তৰ্ভুক্ত কৰিবলৈ যত্ন কৰিছোঁ কিবা কথা যদি মোৰ থাকি গৈছে আৰু কিবা তথ্য যদি ভুল হয় আৰু আপোনালোকৰ ওচৰত যদি কিবা দৌল সম্পৰ্কে তথ্য থাকে এই গ্ৰন্থখনত নথকা সেই তথ্যখিনি অবিলম্বে মোক জনাব এই গ্ৰন্থখনৰ শেষৰ পৃষ্ঠাত মই মোৰ যি যোগাযোগ নম্বৰ বা যোগাযোগৰ যি ব্যৱস্থা সকলো মই ইয়াত অন্তৰ্ভুক্ত কৰিছোঁ আপোনালোকে মোক জনাব পাৰিব আৰু দৰ্শকসকল এইখন বহুত কষ্ট কৰি লিখা গ্ৰন্থ আৰু আশা কৰোঁ এই গ্ৰন্থখনে আপোনালোকক উপকৃত কৰিব আৰু এইখন ভৱিষ্যতৰ দিনত এটা ইতিহাস হৈ ৰ'ব বুলি মই আশা কৰিছোঁ সকলোকে মই অনুৰোধ জনাইছোঁ যে গ্ৰন্থখন আপোনালোকে পঢ়িব বা গ্ৰন্থখনৰ বিষয়ে আপোনালোকে মোক মতামত জনাব আৰু দৰ্শকসকল আমাৰ আজিৰ ভিডিঅ'টো ইমানেই আছিল মই গ্ৰন্থখনৰ বিষয়ে জনালোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু এই গ্ৰন্থখনৰ বিষয়ে জানি ভাল পালে আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকে আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু গ্ৰন্থখন পঢ়ি কেনে পালে এই বিষয়ে মোক জনাব আৰু গ্ৰন্থখনতে আছেই আপোনাৰ মোৰ হোৱাটছআপ নম্বৰ আছে ফোন নম্বৰ আছে এইবোৰ আপোনালোকে জনাব পাৰিব আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ